কবিতা তোমাৰ সপোন দুচকুত। কথা বিশ্বজিৎ নাৰায়ণ দেৱ আৰু ধনজিৎ ৰায়। দীঘলকৈ উৰণি টানি তুমি যাবাগৈ দূৰ দূৰণিলৈ, সুন্দৰ লক্ষ্মীজনী হৈ ঘৰখন পোহৰাই তুলিবা তুমি মোক এৰি গুচি থৈ। থাকিম মই অকলে অকলে তোমাৰে হৈ, আপোনজনে বিচাৰিব মৰমৰ টোপোলা, দিবা তুমি দুহাতেৰে সাৱটি লৈ। নালাগে মোক তোমাৰ হিয়াৰ মাজত ৰাখিবলৈ, দলিয়াই পেলাবা দূৰ দূৰণিলৈ। সময় বাগৰিব, মাহ বাগৰিব, নতুন তোমালোকৰ ঘৰলৈ আলহী আহিব। লাহে লাহে যাবা আগুৱাই সংসাৰৰ জীৱনলৈ, কত মনত পৰিব মোলৈ। চিৰদিন চিৰকাল থাকিম তোমাৰে হৈ, তোমাৰ সুখতেই সুখী তোমাৰ দুখতেই দুখী হৈ ৰম মই। আৰু নাহিবা কেতিয়াও তুমি মোৰ জীৱনলৈ লক্ষ্মীজনী হৈ, ঘৰলৈ নাহিব নতুনকৈ আলহী, এখোজো নিদিম সংসাৰৰ জীৱনলৈ, সেই কথা জানো। আকৌ এবাৰ সুধিছোঁ মই, মোৰ নিৰ্বৰণীয়া বুকুত তুমি থাকিবানে এটি তৰা হৈ, তুমি বিনে শূন্যকে আঁকোৱালি লৈ থাকিম চিৰদিনলৈ।